আজি সন্ধিয়াৰ সৰ্বাততকৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা গোটৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে এই মুহূৰ্তত। আৰু আপোনালোকে এই খবৰকেইটা জনাটো অতি প্ৰয়োজনীয়। আৰু চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাইডত যিটো বেল আইকন আছে এই বেল আইকনটো টিপি দিব। আৰু তেতিয়াহে আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰসমূহ পাই থাকিব। আজি প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়াৱহ খবৰ। আৰু ভাৰতবৰ্ষ এতিয়া গতি বেয়া হৈ গৈছে, কিয়নো 24 ঘণ্টাত আজি সন্ধিয়ালৈকে 2,58,000 লোক আক্ৰান্ত হৈছে আৰু 8,200 লোক আক্ৰান্ত হৈছে অমিক্ৰণত। এটা ভয়াৱহ খবৰ এই মুহূৰ্তত, কিয়নো এই মুহূৰ্তত আজি 2.58 লাখ লোক আক্ৰান্ত হৈছে আজি সন্ধিয়ালৈকে ৰাতিপুৱাৰ পৰা। আৰু কৰোণাৰ নতুন আক্ৰান্ত হৈছে। এই ঘটনাই সমগ্ৰ ভাৰতবৰ্ষ হাহাকাৰ অৱস্থা কৰিছে। দেশখনৰ দৈনিক বৃহৎ সংখ্যক কৰোণা ভাইৰাছৰ ঘটনা প্ৰতিবেদিত হৈছে। সোমবাৰে প্ৰকাশিত তথ্য অনুসৰি তাৰপিছতে আজি পুনৰ 24 ঘণ্টাত দেশত কৰোণা সংক্ৰমিত হৈছে 2,58,089টা নতুন প্ৰতিবেদন হৈছে। একে সময়তে COVID-19ৰ ফলত 385 জন লোকৰ মৃত্যু হৈছে। আজি ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে 385 জন লোক মৃত্যুমুখত পৰিছে। আৰু দেশত ইতিবাচকৰ হাৰ হৈছে এই সময়ত 19.65% বৃদ্ধি। আৰু বৰ্তমান সক্ৰিয় ঘটনা হৈছে সমগ্ৰ ভাৰতবৰ্ষতে এই মুহূৰ্তত 16,56,000। সেইবাবে সম্পূৰ্ণ দেশত লকডাউনৰ দৰে পৰিৱেশ সৃষ্টি কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সিদ্ধান্ত ল'ব। আজি সন্ধিয়াৰ পাছত আজি দিনটোৰ সকলোতকৈ ডাঙৰ খবৰটো আহি পৰিছে, কিয়নো আজিৰ পৰা কঠোৰ নিৰ্দেশনা আহি পৰিল অৱশেষত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত আহি পৰিছে ডাঙৰ বৃহৎ ঘোষণা। লগতে কৈছে যে সম্পূৰ্ণ লকডাউন আজিৰ পৰা, সম্পূৰ্ণ লকডাউন। এই মুহূৰ্তত যিহেতু 15 তাৰিখৰ পৰা যিখন নতুন SOP আহিছিল, কিন্তু আজি এই SOPখন এই মুহূৰ্তত কাৰ্যকৰী হ'ব, কিন্তু কঠোৰ স্থিতি গ্ৰহণ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। লগতে কৈছে যে ক'ভিড ভেকচিন 2টা ড'জ নোলোৱা লোকৰ বাবে সম্পূৰ্ণ অসমতে এতিয়া হ'ব সম্পূৰ্ণ লকডাউন। আৰু যিসকলৰ বাবে ক'ভিডৰ দুটা যি ভেকচিন আছে এই ভেকচিন লোৱা নাই, কিন্তু সেইসকলৰ বাবে সমগ্ৰ অসমবাসী এতিয়া বিপদত পৰিব। ঘৰৰ পৰা ওলালেই বিপদ, যাব নোৱাৰিব চৰকাৰী কাৰ্যালয়, যাব নোৱাৰিব চিনেমা হল, আনকি গাড়ীটো উঠিব নোৱাৰিব। বিয়া বা ৰাজহুৱা অনুষ্ঠান সেয়া আপুনি নিজৰে হওক বা বেলেগ কোনোবাই হওক পাতক, আপুনি নিষিদ্ধ কৰিছে। লগতে কৈছে যে সংবাদমেল সম্বোধন কৰি কৰোণা ভেকচিন গ্ৰহণ নকৰা লোকৰ ক্ষেত্ৰত চৰকাৰ কিংবা প্ৰশাসনৰ এই মুহূৰ্তত অধিক স্পষ্টকৈ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এতিয়াৰ পৰা সম্পূৰ্ণ যিহেতু লকডাউন আৰু কি নিৰ্দেশনা আহি পৰিছে, আৰু আজিৰ পৰা সম্পূৰ্ণভাৱে হোটেল, চিনেমা হল, চৰকাৰী কাৰ্যালয় আদি সম্পূৰ্ণ ৰাজহুৱা স্থান বন্ধ ঘোষণা কৰিছে। সোমাব নোৱাৰিব কোনো, কেৱল হস্পিটেলতহে যাব পাৰিব আপুনি। তাৰ লগতে কৈছে ৰাজহুৱা প্ৰতিষ্ঠান লোৱা মানুহ সোমালে কৰ্তৃপক্ষে 25,000 টকা জৰিমনা। হোটেল, ৰেষ্টুৰেণ্ট, চৰকাৰী কাৰ্যালয় সম্পূৰ্ণ বন্ধ ঘোষণা কৰিছে। আৰু ভেকচিন লোৱাসকলে চাৰ্টিফিকেট দেখুৱাই প্ৰৱেশ কৰিব পাৰিব। চৰকাৰী কৰ্মচাৰী যিসকলে ভেকচিন লোৱা নাই সেইসকল ভেকচিন 15 জানুৱাৰীৰ পিছত কাৰ্যালয়লৈ আহিব নোৱাৰে বুলি কৈছিল, কিন্তু অৱশেষত এই নিয়ম কাৰ্যকৰী হৈ উঠিল। আৰু এতিয়াৰ পৰা কোনো চৰকাৰী কৰ্মচাৰীও কোনো চৰকাৰী কাৰ্যালয়লৈ যাব নোৱাৰিব। আৰু তেওঁলোকে যিকেইদিন নাযায় তাৰ দৰমহাও কৰ্তন হ'ব। আজি সন্ধিয়াৰ পাছত আন এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো অৱশেষত বাধ্য হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে নতুন নিৰ্দেশনা দিবলৈ। অসমৰ 5 ৰাজ্যত সম্পূৰ্ণৰূপে নিষেধাজ্ঞা আৰোপ কৰিছে এই মুহূৰ্তত। আৰু ক'ভিডৰ সংক্ৰমণ বৃদ্ধি পালে আকৌ ইয়াতকৈ কঠোৰ সম্পূৰ্ণ লকডাউন দিশে গতি কৰিব, কিয়নো এই মুহূৰ্তত 5খন ৰাজ্যৰ বাবে আহিছে বেয়া খবৰ সমগ্ৰ অসমত। কিয়নো কোন 5খন জিলা ক'ভিডে লৈছে সংহাৰী ৰূপ, আপুনি এই 5খন জিলাৰ ভিতৰত পৰিছে নেকি? কিয়নো ইতিমধ্যে কঠোৰ নিৰ্দেশনা আহি পৰিছে এই 5খন জিলাক লৈ। লগতে কৈছে যে ইয়াত কোৱা অনুসৰি দ্ৰুতগতিত ক'ভিডৰ সংক্ৰমণ ৰাজ্যৰ 5খন জিলা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এই মুহূৰ্তত। আৰু 1000 ঘৰ অতিক্ৰম কৰিছে আক্ৰান্তৰ সংখ্যাই 24 ঘণ্টাত আজি সন্ধিয়ালৈকে এই 5খন জিলাত। আৰু দ্ৰুত সংক্ৰমণৰ বৃদ্ধি পালে হয়তো আহিব এই মুহূৰ্তত কঠোৰ নীতি নিৰ্দেশনা। এই কথা আমি কোৱা নাই, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু স্বাস্থ্য বিভাগে এই কথা উল্লেখ কৰিছে। লগতে এই 5খন জিলাই নহয়, এই 5খন জিলাৰ লগত আৰু সংযোজন হ'ব বহুকেইখন জিলা, কিয়নো অসমৰ বহুকেইখন জিলা অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৰোণা ভাইৰাছে। আৰু লগতে কৈছে যে এই 5খন জিলাৰ টপ লিষ্টত আছে, বৰ্তমান টপ লিষ্টত আছে যিকেইখন জিলা অধিক আক্ৰান্ত। আৰু কামৰূপ মেট্ৰ', কাছাৰ, যোৰহাট, ডিব্ৰুগড় আৰু কামৰূপ ব্যাপক সংক্ৰমণ হৈছে, কিয়নো এইকেইখন জিলা আপোনালোকক স্ক্ৰীণত যিকেইখন জিলা দেখিছে এইকেইখন জিলা অৱস্থা শেষ হৈ গৈছে। আৰু 24 ঘণ্টাত ক'ভিডৰ আক্ৰান্ত হৈ মৃত্যু ঘটিছে 5 জনতকৈও অধিক লোক। এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ ভয়াৱহ খবৰ আহি পৰিছে। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো ছ'চিয়েল মিডিয়াত চিনাকি পিছত অপহৰণ কৰি দলবদ্ধ ধৰ্ষণ, তাৰপিছত জ্বলাই দিলে যুৱতী। এটা ভিডিঅ'ই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসম জোকাৰি গৈছে, কিয়নো এগৰাকী মহিলাক প্ৰথমতে অপহৰণ কৰি নি দলবদ্ধভাৱে ধৰ্ষণ কৰিছে। তাৰপিছত মহিলাগৰাকীক
জ্বলাই দিছে দেশত বৃদ্ধি পোৱা অপৰাধমূলক ঘটনাৰ মাজতে ইন্দোৰৰ পৰা এই মুহূৰ্তত জঘন্য ঘটনা পোহৰলৈ আহিছে ছত্তীশগড়ৰ এগৰাকী যুৱতীক ইন্দোৰলৈ নি দলবদ্ধ দৰ্শন কৰি অত্যাচাৰ কৰে একাংশই পাখনে জানিব পৰা মতে অভিযুক্তই প্ৰায় এক মাহ ধৰি যুৱতীগৰাকীক বন্ধক বনাই ৰাখি ধৰ্ষণ কৰে কেৱল ইমানেই নহয় যুৱতীগৰাকী ব্যক্তিগত অংগ আৰু অন্যান্য ঠাইৰ দাঁতেৰে কামুৰি চিগাৰেট জ্বলাই দিয়ে এই ইতিমধ্যে ঘটনা পোহৰলৈ অহাৰ পিছতে সমগ্ৰ অঞ্চলটো চাঞ্চল্যকৰ সৃষ্টি হৈছে পীড়িতাগৰাকীয়ে কয় যে দুবাৰকৈ পলাইছিল কিন্তু ছত্তীশগড়তো অভিযুক্ত অন্য লোকৰ দ্বাৰা তেওঁক ভাবুকি প্ৰদান কৰিছিল আৰু ইন্দোৰলৈকে মাতি নিছিল তাৰপিছত যুৱতীগৰাকী ইন্দোৰলৈ উভতি গৈছিল যদিও অত্যাচাৰ সহ্য কৰিব নোৱাৰি পুনৰ পলাইছিল তাৰপিছত তেওঁ আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰে আৰু আৰক্ষীয়ে 4জনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে আৰু মুখ্য অভিযুক্তক গ্ৰেপ্তাৰ কৰে উল্লেখযোগ্য যে যুৱতীগৰাকীৰ ঘটনা সন্দৰ্ভত 15 জানুৱাৰীত এজাহাৰ দাখিল কৰে এজাহাৰ মতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে 35 বছৰীয়া মহিলাগৰাকী ৰাজেশ বিশ্বকৰ্মা নামৰ যুৱকজন লগ পাইছিল তাৰপিছত তেওঁলোকৰ মাজত বন্ধুত্ব হৈছিল আৰু ৰাজেশ তেওঁক বিয়া পতা কৰাৰ প্ৰতিশ্ৰুতি দিছিল আৰু ৰাজেশে যুৱতীগৰাকীক নিজৰ লগত ইন্দোৰলৈ নি তেওঁৰ বন্ধু অংকেশ বাঘেল আৰু বিবেশ শৰ্মা আৰু বিপিন বড়োৰ মিলিৰ সৈতে দলবদ্ধ ধৰ্ষণ কৰে প্ৰায় এক মাহ ধৰি যুৱতীগৰাকীক বন্ধক বনাই ৰাখিছিল তাৰপিছতে এই ঘটনা পোহৰলৈ আহিছে আজি সন্ধিয়াৰ পাছত সংঘটিত হ'ল তাৰপিছতে এই মুহূৰ্তত পুনৰ হাহাকাৰ অৱস্থা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নগাঁৱত যি ভিডিঅ' এটা ভাইৰেল হৈ পৰিছিল কিয় অঘটন ঘটিছিল ৰাজপথত গাড়ী ৰখাই থোৱাৰ পিছতে ডিচিক যি ধমক দিছিল সমগ্ৰ বিশ্বতে এই ভাৰতবৰ্ষৰ লগতে সমগ্ৰ ৰাজ্যসমূহত বিয়পি গৈছিল এইটো ভিডিঅ' কিন্তু এজন চৰকাৰী বিষয়াক অপমান কিয় ডিচিক ধমক দিয়াক লৈ প্ৰিয়ংকাৰ চতুৰ্বেদীৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন মুখ্যমন্ত্ৰী এই মুহূৰ্তত উত্তৰ দিছে আৰু এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ যুদ্ধ নগাঁৱত যি ঘটনা সংঘটিত হ'ল নগাঁৱৰ ঘটনাৰ পাছতে হাহাকাৰ সমগ্ৰ ৰাজ্য শিৱসেনা সাংসদ প্ৰিয়ংকা চতুৰ্বেদী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাজত অব্যাহত আছে টুইটাৰৰ যুদ্ধ প্ৰিয়ংকা চতুৰ্বেদীয়ে টুইটাৰত শৰ্মাৰ এটা ভাইৰেল ভিডিঅ' ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰে আৰু প্ৰিয়ংকাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰি কয় যে আপোনাৰ নিজৰ কাম কৰা এগৰাকী বিষয়াক ৰাজহুৱা স্থানত অপমান কিয় সেই বিষয়ত পূৰ্বে নিৰ্দেশনা প্ৰদান কৰিব লাগে উল্লেখযোগ্য যে পহিলা মাঘৰ দিনাই মুখ্যমন্ত্ৰীয়ে নগাঁৱৰ ৰাজপথত উপায়ুক্তক ধমক দিছিল ভিআইপি সংস্কৃতিৰ বিৰুদ্ধে ক্ষুব্ধ হৈ জিলা উপায়ুক্তক নিৰ্ভশ শীঘ্ৰে ধমক দিছিল মুখ্যমন্ত্ৰীয়ে আৰু নগাঁৱৰ গোমতাগড় ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছিল এই ঘটনা তাৰপিছতে এইগৰাকী সাংসদে এইদৰে টুইটাৰ অফিচিয়েল একাউণ্টৰ জৰিয়তে টুইট কৰিছিল তাৰপিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰিটুইট কৰিছে আৰু উত্তৰ দিছে প্ৰত্যুত্তৰ দিছে কি ক'লে এই মুহূৰ্তত সকলো খবৰ আহি পৰিছে মুখ্যমন্ত্ৰী কনভয় পাৰ কৰাবলৈ সাধাৰণ লোকৰ যান বাহন আবদ্ধ কৰাৰ কাৰ্যত ক্ষুব্ধ হৈ পৰে মুখ্যমন্ত্ৰী নগাঁও জিলা উপায়ুক্তক ধমকি দিয়াৰ মুখ্যমন্ত্ৰীয়ে কয় সাধাৰণ লোকক কষ্ট দি মই ৰজা মহাৰজা নহওঁ কিন্তু এই ঘটনাই ৰাষ্ট্ৰীয় ৰাজনীতিৰ ব্যাপক ৰূপত চৰ্চা লাভ কৰিছিল লগে লগে হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিছিল শিৱসেনাৰ নেত্ৰী প্ৰিয়ংকা চতুৰ্বেদীয়ে নেত্ৰীগৰাকীয়ে প্ৰত্যুত্তৰ দি হিমন্ত বিশ্ব শৰ্মাই লিখে যে এম্বুলেন্সৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথত যাতায়াত ৰখাই থোৱাই দিয়ে মোৰ SOPৰ বাহিৰত আৰু এনে কোনো নিয়ম নিৰ্ধাৰিত নহয় লগতে কৈছে CM প্ৰটকল অংশীদাৰী নহয় এনে নিয়ম বন্ধ কৰাৰ প্ৰয়োজনীয়তা আছে